Hi, Nikki. Hello everyone, good morning. Mulsenero on the video of Hokoloka Shagatam Janaiso, Harakis Hokolways in Palese, Moy Palesu, Ajihol Nika, Aro Ajimoi, Ezur Yolo, Saraset Pindimbuli Habiso, Dekamoi, Kinuba Pindu, Itia Redi Homero, all of this. Jiman kini paro dekhuam moi apnaloke video to sampurno koi sabo aro video to sai ahare kichu khub beshi bhal pabo video to sai jodi bhal pai tene hole video to like koribo aro please sokore logot share koribo aro mor channel to subscribe koribo tene hole moi ready holo tar pisot sokoloke log pai asu আজি মই এইজুৰি পিন্ধিম আজি নিকাহত মানে থিমে আছে সকলে পিন্ধিব এ সারাডা হক সুদ হক সকলে তেনুগাই পিন্ধিব তো ময়ো এইজুৰি পিন্ধিম আজি ইতি আহি পালো কইনাৰ ঘৰ আৰু ইয়া নিকাহৰ কাৰণে ৰেডি কৰিছে এনেকুৱা এফালে দৰা বহিব এফালে কইনা বহিব গুতে মানুহবিলাক আহিছে ইমান ধুনিয়াকে বনাইছে ভাল লাগিছে আৰু আমি কইনার সাইডত বহিছো মানে কইনার পিছফালে ছালি বিলাকে আৰু আনটো সাইডত লড়া বিলাক আছে এতিয়া খুদি আছে কবুল আছে নে নাই দড়া খুদা হৈ গল তাৰ পিছত কইনার ফালে আহিছে কইনা খুদিছে এবাৰ এতিয়া নিকা হৈ গল তাৰ পিছত খোৱা লোৱা আৰম্ভ হল ইয়া লড়া বিলাকে খাব আহিছে আগতে এখিনি ভিডিও হাজবেণ্ডে কৰিছে মই কৈছিলো যে অলপ অলপ কৰি দিবা কিবা ভিডিও সেইকাৰণে এইখিনি মোক কৰি দিছে তাৰ পিছত খাব আহিলো আমি আৰু আমি ইয়াতে কথা পাতি পাতি খাই আছো এতিয়া কইনা লৈ আহি পালো ঘৰ এয়া কইনা নামি আছে গাড়ীৰ পৰা আমি অলপ আগতে আহি পাইছোঁ কইনা অলপ দেৰি হ'ল আহোঁতে আমি অলপ আগতে তাৰ পৰা ওলাই আহিলোঁ ইয়াত কইনাই ফিটা কাটি আছে ঘৰত এন্ট্ৰি কৰিবৰ কাৰণে এইবোৰ সৰু সৰু বস্তু ভাল লাগে আৰু কৰি এতিয়া আমি দুজনে ডান্স কৰি আছো কপিৰাইট আহিব কাৰণে সাউণ্ডটো অৰিজিনেল সাউণ্ডটো দিয়া নাই এনি ভিডিঅ'টো দি দিছো আৰু চাই ভাল পাব বুলি ডান্স কৰি আছো যদিও লাজ লাগিছে কিন্তু ভালেই লাগিছে কৰি পেলাই ফাৰ্ষ্ট টাইম আমি দুজনে কৰিছোঁ এনেকে ডান্স Thank you.
আৰু আজি পিছদিনাখন সকলোৱে মেহেন্দি লগাই আছে, মানে আজি মেহেন্দি এইজনী বা হয় ঘৰৰ মানুহবিলাকে এনেই লগাইছে আৰু নিজে নিজে চবে। ইয়াতে গান গাই আছে, ভাল লাগিছে, সকলোৱে মেহেন্দি লগাই আছে, গান গাই আছে, ডান্স কৰি আছে। গল মই এনেকৈ চিম্পুলকৈ মেহেন্দি লগাই ভাল পাওঁ। অলপ মেহেন্দি দেখাই দিলোঁ আৰু, মেহেন্দি তেনেকুৱা ডাঙৰ ফাংচন একো নাছিলে, ঘৰৰবিলাকে লগাই আছে সেইকাৰণে দেখাই দিলোঁ অলপ। কালিলৈ আকৌ বৰসাজি যাব লাগিব, মানে ছোৱালী ঘৰৰ কালি ৰিচেপশ্যন আছে, তো আমি বৰসাজি যাম কইনা আনিবলৈ। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে তেনেহ'লে এই ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু সকলোৰে লগত শ্বেয়াৰ কৰিব। লগ পাই আছোঁ সকলোকে মোৰ নেক্সট ভিডিঅ' এটাত। নেক্সট ভিডিঅ'ত দেখাম মই আজি যোৱাটো যিমানখিনি পাৰোঁ, গোটেই দেখাব নোৱাৰিয়েই তথাপি যিমানখিনি পাৰোঁ দেখাই দিম আৰু। তেতিয়াহ'লে মই সকলোকে লগ পাম মোৰ অন্য এটি ভিডিঅ'ত, তেতিয়ালৈ যেন সকলোৱে ভালে থাকে। আৰু এটা কথা ক'ব পাহৰিয়ে গ'লোঁ, সকলোৱে চাগে ভাবি আছে থাম্বনেইলত লিখিছোঁ দেৱৰৰ বিয়া নিজৰে হয়নে বেলেগৰে হয়। নিজৰে হয়, মোৰ হাজবেণ্ডৰ খুৰাৰ ল'ৰা কাজিন হয়, নিজৰে হ'ল। সেইকাৰণে যিমান পাৰোঁ এনজয় কৰি আছোঁ আৰু মোৰ বিয়া হ'ব বেছি টাইম হোৱা নাই, নহ'লেও মই সকলোকে আগৰ পৰাই চিনি পাওঁ, সেইকাৰণে মই চবৰে লগত ফ্ৰী হওঁ। তেতিয়াহ'লে লগ পাইছোঁ সকলোকে মোৰ অন্য এটি ভিডিঅ'ত। বাই বাই।